অবতি আইছো বিৰতিৰ পাছত মহাবীৰ লাচিত বৰফুকনৰ 400 বছৰীয়া জন্মজয়ন্তী উপলক্ষে বৰপেটাত আৰক্ষী মাৰ্চ পাষ্ট মহাবীৰ লাচিত বৰফুকনৰ 400 বছৰীয়া জন্মজয়ন্তী উপলক্ষে আজি বৰপেটাতো বিভিন্ন ধৰণৰ কাৰ্যসূচী হাতত লোৱা হৈছে আজিৰ পৰা 24 নৱেম্বৰলৈকে জিলাখনৰ বিভিন্ন ধৰণৰ কাৰ্যসূচীৰে মহাবীৰ লাচিত বৰফুকনৰ জন্মজয়ন্তী উদযাপন কৰা হ'ব আজি পুৱা বৰপেটা জিলাৰ আৰক্ষী প্ৰশাসনৰ উদ্যোগত মাৰ্চ পাষ্টৰ লাচিত দিৱসৰ কাৰ্যসূচীৰ শুভাৰম্ভণি কৰা হৈছে Raja Bibino Prantor Dore, Borpetatu, Lachit Borphukan Karjo Husi Timote Grohon Kora Huse, Aru Mars Pastere, Hubaram Honi Kora Huse. অসম তথা অসমীয়াৰ হৰ্য বিৰ্যৰ প্ৰতি লাচিত বৰফুকনৰ 400 বছৰীয়া জন্মজয়ন্তী উপলক্ষে অসম চৰকাৰে জনোৱা আহ্বানৰ প্ৰতি সহাৰি জনায় আজি শোণিতপুৰ আৰক্ষী প্ৰশাসনে গ্ৰহণ কৰিছে প্ৰথমটো পদক্ষেপ পুৱা নেহেৰু ময়দানৰ লাচিতৰ প্ৰতিমূৰ্তিৰ কাষৰ পৰা আৰক্ষীৰ দলে এনেদৰে বেণ্ড বজাই প্ৰায় 2 কিলোমিটাৰ পথ মাৰ্চ পাষ্ট বাহিৰ কৰে আৰক্ষীৰ মাৰ্চ পাষ্টৰ কাৰ্যসূচীত উপস্থিত থাকে বিধায়ক পৃথিৱীৰ আছা Lachit Borphukan Birjonar Sariho Bosoria joint to Poloke, a Hom Sorkare, a Homer Bipino Tite, or Tot a Homer Poticon Zilate, Aru Dilit, Bipino Kajakusere, Decator G. Dirotto, a Prosar Prohara Bebostagon Police, Artespur Azi, Potom Kajakusi Hisabe, Aroki Prohahone, a Mars Parcel Ison Police, Homogro Homologote, Tespur or Tutomonito, a Starsfield or Nehru Modern or a Procession. A Mars Pass আৰম্ভ হৈছে বিভিন্ন মহিলা আৰক্ষী পুৰুষ আৰক্ষী আৰু অন্যান্য আৰক্ষীৰ জৰিয়তে এই প্ৰশ্ন আৰম্ভ হৈছে দুটা বেণ্ড গৈছে বজাই আৰু তেজপুৰৰ প্ৰায় 2 কিলোমিটাৰ কৌধিক তেওঁলোকে মাৰ্চ পাছ কৰি আকৌ পুনৰ ইয়ালে ঘূৰি আহিব গপুর লগুটিত পৰে পৰা গৰৰ মুক্ত বিচৰণ ঝাওবনৰ ভিতৰত হুমাই থকা গৰটুকলো আতংকিত হৈ পৰিছে স্থানীয় ৰাইজ নিখৰ ভাগত কাজিৰঙাৰ হস্ত সংযোজনৰ পৰা উলায় আহাৰ হন্দে কৰা হৈছে গৰটো পোৱাৰ ভাগত একাংশ লোকে গৰটো প্ৰত্যক্ষ কৰি বন বিভাগক খবৰ দিয়ে বন বিভাগৰ লোক উপস্থিত হৈ গৰটোৰ সন্ধানত বাহত ৰাখিছে এতিয়ালৈকে গৰটো ঝাওবনৰ মাজত অৱস্থান গ্ৰহণ কৰি আছে বুলি জানিব পৰা গৈছে ইতিমধ্যে বন বিভাগৰ লোক উপস্থিত হৈছে গৰটোৰ মুক্ত বিচৰণ কৰি ফুৰিছে ঝাওবনৰ মাজত হুমাই আছে গৰটো নিখৰ ভাগত এই লগুতিৰ অৱস্থান লয় এটা কাজিৰঙাৰ হস্ত সংযোজনৰ পৰা মাঝে মাঝে এনে ধৰণে গৰুলা আহে আৰু বিভিন্ন ঠাইত এনে ধৰণে মুকলিভাৱে ঘূৰি ফুৰে ৰাইজ যথেষ্ট আতংকিত হৈ পৰে আৰু হঠাৎ গৰুলা আহি এনে ধৰণে আতংক সৃষ্টি কৰে লাইছিল ৰাতিপুৱা মানে ইয়াত আকৌ গুছি গৈ আকৌ ইয়াত যাওবন্তলি ৰুমাই মানে এতিয়ালৈকে আবদ্ধ হৈ আছে মানে ঘৰ এতিয়া প্ৰস্তাৰ আহিছে বাৰু এতিয়া ব্যৱস্থা কৰি আছে মতে উলাবৰ কাৰণে যথেষ্ট মানুহ আছে মানে আমাৰ এতিয়া পঠাৰ ছটা যাবলৈ অসুবিধা স্কুলীয়া অসুবিধা স্কুললৈ যাবৰ কাৰণে সেইকাৰণে পষ্টাৰে ব্যৱস্থা কৰি আছে যেতিয়া অকণমান পিছত কি হয় জানো এতিয়াতো আমি গছৰ ওপৰত আশ্ৰয় লৈ আছোঁ মানে ভয়ত মানে